আৰু কাৰো ৰাইট খিনি নাছিলে তেওঁলোকে স্পীচ এক্সপ্ৰেচন মৌলিক অধিকাৰ দিলে এই ইন্দিৰা গান্ধী অত্যাচাৰ আৰু আমি কৰিব নিদিওঁ কিন্তু নতুন প্ৰজন্মই জানিব লাগিব যে পঞ্চাশ বছৰ আগতে ভাৰতত অত্যাচাৰ কংগ্ৰেছ ইন্দিৰা গান্ধী আৰু ইন্দিৰা গান্ধী কৈত্ৰী তেওঁলোকৰ গ্ৰুপ অফ পিপল অফ কংগ্ৰেছ এনেকুৱা অত্যাচাৰ চলাইছিলে নতুন প্ৰজন্মক আমি ভাৰতীয় জনতা পাৰ্টী জনাব বিচাৰিছো ৰাইজক জনাব বিচাৰিছো জিলা কাৰ্যালয় আমাৰ কলা দিৱস পালন কৰিলোঁ তাৰমানে সংবিধান ধ্বংস কৰা কংগ্ৰেছৰ যিটো ইমাৰ্জেঞ্চি পিৰিয়ড যিটো সেইটো আমি কলা অধ্যায় বুলি ভাবোঁ একৈছ মাহ তেওঁলোকে বিনা কাৰণত ইমাৰ্জেঞ্চি দি গোটেই ভাৰতবৰ্ষৰ মানুহ যেনেকৈ দূৰলা কৰিছিল সাংবাদিকৰ পৰা আৰম্ভ কৰি প্ৰতি ক্ষেত্ৰত মানে নিজৰ হাতত ক্ষমতা লৈ মানুহখিনি ঘৰৰ পৰা ওলাব নোৱাৰা অৱস্থা কৰি দিছিল এইটোৰ প্ৰতিবাদত আমি কলা দিৱস পালি আছোঁ আৰু এইটো আমাৰ পঞ্চাছতম দিন সেইকাৰণে আমি ইয়াত জিলা ইহৰ পৰা পাতি আছোঁ আমি জ্যেষ্ঠ মানুহখিনিক মাতিছোঁ কাৰণ তেওঁলোকে এই বিষয়ে আইডিয়া আছে জানে তেওঁলোকে ভুক্তভোগী আমাক তেওঁলোকৰ অভিজ্ঞতা বেছি আছে আৰু আমি যুৱচামক মাতিছোঁ যে তেওঁলোকৰ পৰা যুৱচামে এই কথাখিনি জনাৰ প্ৰয়োজন আছে কাৰণ তেওঁ যুৱকখিনিয়ে গোটেইখিনি কথা নাজানে তেওঁলোকে জানিলেহে মানুহৰ মাজত প্ৰচাৰ কৰিব নিজে বুজি পাব সেইকাৰণে আমি আজি জ্যেষ্ঠ মানুহখিনিক মাতিছোঁ আৰু যুৱচামক মাতিছোঁ